এক অসাধারণ প্রতিভা, যি প্রতিভা সকলো ব্যক্তির ওচৰত নাথাকে। তেনে এজন অসাধারণ প্রতিভার গৰাকী হৈছে লেপেটকটাৰ মানৱ সোণোৱাল। নিজৰ অসাধারণ প্রতিভাৰে মানৱ হল ইণ্ডিয়া বুক অব ৰেকৰ্ডছৰ অধিকাৰী। ডিব্ৰুগড়ৰ লগতে ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিলে লেপেটকটা কছাৰী গাঁৱৰ 20 বছৰীয়া ছাত্ৰ মানৱে। চাউল, সৰিয়হ আৰু চাহপাতেৰে পখিলা অংকন কৰিব পাৰে এইগৰাকী যুৱক মানৱে। এই অসাধাৰণ প্ৰতিভাৰে পখিলা অংকন কৰিয়ে ইণ্ডিয়া বুকছ অৱ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ল লেপেটকটা কছাৰী গাঁৱৰ কনক সোণোৱাল আৰু ৰাণু সোণোৱালৰ সন্তানে। মানৱৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃৰ লগতে লেপেটকটা আৰু ডিব্ৰুগড়ৰ ৰাইজ। মানৱৰ এই সফলতাই গৌৰৱান্বিত কৰিছে সকলোকে। মানৱ সোণোৱালৰ বাসগৃহত উপস্থিত হৈ সম্বৰ্ধনা জনাইছে স্থানীয় ৰাইজ আৰু শুভাকাংক্ষীসকলে। ডিব্ৰুগড়ৰ ৰামধেনু আৰ্ট এণ্ড ক্ৰাফ্ট একাডেমীৰ পৰা আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিল মানৱ সোণোৱালে। তেতিয়াৰে পৰাই অব্যাহত ৰাখিছিল কঠোৰ অধ্যৱসায়। মানৱে বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ সামগ্ৰীত প্ৰকাশ কৰিছিল নিজৰ সৃষ্টিৰাজি। অৱশেষত চাউল, সৰিয়হ আৰু চাহপাতেৰে এজনী পখিলা অংকন কৰি ইণ্ডিয়া বুকছ অৱ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ল মানৱ। আজি এই ইণ্ডিয়া বুক অৱ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছোঁ। প্ৰথমতে ক'বলৈ গ'লে ৰামধেনু এণ্ড কাৰ্ফ একাডেমী তাৰানাথ সোণোৱাল ছাৰ থ্ৰুৱেদি শিকিছিলোঁ আৰু বাকী ৰেকৰ্ড কৰিবলৈ লকডাউনৰ পৰাই প্ৰচেষ্টা চলাই আছিলোঁ। এতিয়া সফল হ'লোঁ। মানৱ সোণোৱাল এজন অতি অমায়িক ছাত্ৰ আছিল ৰামেশ্বৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ। চিত্ৰশিল্পী হিচাপে যিটো ধাৰা সেইটো সৰুৰ পৰাই অব্যাহত ৰাখিছিল আৰু অৱশেষত আজি সি প্ৰকৃত স্বীকৃতি পালে।